সকলো ভালেই আছে আজি আমি ব্যক্তিত্ব আৰু বিকাশ লৈ আলোচনা কৰিম প্ৰথমতে আমি চাম ব্যক্তিত্ব নেকি কোনো শিশুৱে যেতিয়া জন্ম গ্ৰহণ কৰে তেতিয়া সেই সমগ্ৰ জগতৰ পৰা নিজকে পৃথক বুলি ভাবিব নোৱাৰে কাৰণ ভাৱনাৰ কোনো শক্তি সেই শিশুটিৰ নাথাকে ইয়াৰ পিছতে যেতিয়া সেই শিশুটি অলপ অলপকৈ ডাঙৰ হয় একেবাৰে কম বয়সতে সি নিজক বেলেগকৈ মই বুলি চিহ্নিত কৰিব নোৱাৰে তাৰ যে নিজৰ এটা সত্তা আছে বেলেগকৈ ব্যক্তিত্ব আছে এই ভাৱ তাৰ মাজত জন্ম নহয় ইয়াৰ পিছৰে পৰাই শিশুটিৰ মাক দেউতাক পৰিৱেশ বা স্কুলে তাৰ অলপ অলপকৈ মইৰ চেতনা তৈয়াৰ কৰি দিয়ে সি যে পাঁচজনৰ এজন হৈও অইনৰ পৰা বেলেগ এজন মানুহ সি যে মাত্ৰ সিয়েই বেলেগ এজন নহয় এই ধাৰণাৰ পৰা গঢ় লয় মই ভাৱ ইয়াৰ পিছতে সি লক্ষ্য কৰে তাৰ এই মই ভাৱক সি নিজকে অনুভৱ কৰিব পায় পাঁচ ধৰণে বা পাঁচটি স্তৰত বেদান্তত এই বেলেগ বেলেগ স্তৰসমূহক কোৱা হয় এটা এটা শৰীৰ যেনে অন্নময় শৰীৰ প্ৰাণময় শৰীৰ মনোময় শৰীৰ বিজ্ঞানময় শৰীৰ আৰু আনন্দময় শৰীৰ অন্ন বা আহাৰ গ্ৰহণৰ মাধ্যমেৰে আমাৰ স্বাস্থ্য গঢ়ি উঠে ইয়াকেই বোলা হয় অন্নময় শৰীৰ যি ব্যক্তিৰ অন্নময় শৰীৰৰ প্ৰভাৱ বেছি সেই ব্যক্তি দৈহিকভাৱে বলৱান আৰু সুস্বাস্থ্যৰ অধিকাৰী হয় প্ৰাণময় শৰীৰ বুলিলে সেই শক্তি বা বলক বুজোৱা হয় যি শক্তিয়ে একেলগে আমাৰ শৰীৰ আৰু মনক ধৰি ৰাখে প্ৰাণময় শৰীৰৰ প্ৰভাৱ যাৰ মাজত প্ৰত্যক্ষ তেওঁ যদিও ক্ষীণ হয় তেওঁৰ মাজত সতেজভাৱ অক্ষুণ্ণ থাকে তেওঁ কাৰ্যক্ষম হয় মনোময় মানে মন দি তৈয়াৰী মনোময় শৰীৰৰ প্ৰভাৱত এজন ব্যক্তিৰ অনুভৱ শক্তি বা ফিলিংছ বেছি হয় তেওঁৰ মন তীব্ৰভাৱে চেঞ্চিটিভ বা সংবেদনশীল হয় বিজ্ঞানময় শৰীৰৰ অৰ্থ হ'ল বিজ্ঞানৰ সৃষ্টি প্ৰাপ্ত জ্ঞান যেতিয়া প্ৰত্যক্ষ হয় তেতিয়া বিজ্ঞানে জন্ম লয় বিজ্ঞানময় শৰীৰৰ প্ৰভাৱত সৃষ্টি হয় অধিক বুদ্ধিমত্তা আৰু মেধা বিজ্ঞানময় শৰীৰৰ প্ৰভাৱত ব্যক্তি চিন্তাশীল হয় তেওঁ হৈ পৰে যথেষ্ট সহনশীল আনন্দময় মনে আনন্দৰে পৰিপুষ্ট আনন্দৰে গঠিত কোনোবাই যদি ছবি আঁকে গান শুনে গান গায় চিনেমা চায় কম্পিউটাৰত ভিডিঅ' গেম খেলে তেতিয়া তেওঁ এক অদ্ভুত আনন্দ অনুভৱ কৰে দৰাচলতে তেওঁ বস্তুগতভাৱে একো পোৱা নাই পাইছে মাথো আনন্দ এক অনাবিল আনন্দ এয়াই হ'ল আনন্দময় শৰীৰৰ অনুভৱ এই অনুভৱ সকলো সময়তে নহয় মাজে সময়েহে হয় এনে এজন ব্যক্তিয়ে সকলো পৰিস্থিতিতে নিজক পাহৰি আনন্দৰ আশ্বাদ আকাংক্ষা কৰে নিজক পাহৰি ঐক্য বিচাৰে এই যে পাঁচটা শৰীৰৰ কথা শুনিলোঁ কোনো এজন ব্যক্তিয়ে মই বুলি ক'লে আমি এই পাঁচটাকে বুজো এই মই ভাৱক যেতিয়া তেওঁ আকাৰ দিবলৈ আৰম্ভ কৰে তেতিয়াই জন্ম লয় ব্যক্তিত্ব এই পাঁচটা শৰীৰক যেতিয়া আমি সুগঠিত আকাৰ দি এই শৰীৰসমূহৰ বিকাশৰ বাবে চেষ্টা কৰোঁ তেতিয়া ইয়াকে আমি ব্যক্তিত্ব বিকাশ বুলি কওঁ যেনেকৈ অন্নময় শৰীৰৰ বিকাশ ঘটাই সুস্বাস্থ্যৰ অধিকাৰী হোৱাৰ আনন্দ লাভৰ চেষ্টা কৰোঁ তেনেকৈ মনোময় শৰীৰৰ উন্নতি সাধন কৰি তীব্ৰ অনুভৱ শক্তিৰ অধিকাৰী হৈ অলপমান অনুভৱ কৰাৰ আনন্দ বিচাৰোঁ সৰ্বোপৰি দেখা যায় আমাৰ সকলো আনন্দ বিচ্ছিন্ন কেতিয়াবা নাইকিয়া হয় নিঃশেষ হৈ যায় তেনেহ'লে নিৰবিচ্ছিন্ন আনন্দ বুলি একোৱেই নাই নেকি ইয়াৰ পৰা দিব্যতাৰ ভাৱ আহে নিৰবিচ্ছিন্ন আনন্দ লাভ কৰাৰ পথ দিব্য সত্তাৰ বিনা সম্ভৱ নহয় এনে দিব্য সত্তাৰ উপলব্ধি হোৱা মানুহক আমি কম পূৰ্ণ বিকশিত ব্যক্তিত্ব তেনেকুৱা এজন পূৰ্ণ বিকশিত ব্যক্তিত্ব হ'ল Of the delusion that you are sheep,
breathe free, blessed and eternal. Ye are not matter, ye are not bodies. Matter is your servant, not you, the servant of matter. প্ৰকৃত ব্যক্তিত্ব সম্বন্ধে স্বামীজীয়ে নিজেই কৈছে, আমি কেতিয়াও আমি নহয়, আমি আচলতে প্ৰকৃত ব্যক্তিত্ব লাভৰ চেষ্টা কৰি আছোঁ। ই অনন্ত, ইয়েই মানুহৰ প্ৰকৃত স্বৰূপ। যাৰ জীৱন বিশ্বব্যাপী তেওঁই জীৱিত। আমাৰ জীৱন যেতিয়ালৈকে সমস্ত জগতত ব্যাপ্ত থাকে, যেতিয়া ই অন্যৰ মাজত ব্যাপ্ত থাকে, সেই মুহূৰ্তলৈ আমি জীৱিত। আৰু ক্ষুদ্ৰ সংকীৰ্ণ জীৱন যাপনেই হ'ল মৃত্যু, আৰু সেইবাবে আমাৰ মৃত্যু ভয় দেখা যায়। মৃত্যু ভয় একমাত্ৰ তেতিয়াহে জয় কৰিব পাৰি যেতিয়া মানুহে উপলব্ধি কৰে যে যিমান দিন জগতত এটি মাত্ৰও জীৱন ৰৈ আছে, সিমান দিনলৈকে তেওঁ জীৱিত। স্বামীজীয়ে গোটেই পৃথিৱীতে যি জ্ঞান, যি কৰ্ম, যি ভাৱনাৰ বন্ধাৰ কথা কৈছে, ইয়া সদায় সত্য হৈ একেই গতিতে বৈ আছে। এইজন পূৰ্ণ বিকশিত ব্যক্তিত্ব সম্বন্ধে গান্ধীজীয়ে কৈছে, এই কম বয়সীয়াসকলক কওঁ যে য'ত স্বামী বিবেকানন্দই জীৱন কটাইছিল আৰু য'ত তেওঁৰ তিৰোধান হৈছিল, তাৰ পৰা যাতে খালী হাতে উভতি নাহে, সেই স্থানৰ অলপমান আধ্যাত্মিকতা অন্তত লৈ উভতিবা। এ পি জে আব্দুল কালামে কৈছে, স্বামী বিবেকানন্দ জিসেস, মাই নেম should not be made prominent. It is my ideas that I want to be realized. So very rarely a human being, a leader, a people's leader, a spiritual leader will say, not my name, but my ideas that I want to be realized. So beautiful. So today what we need, the great idea. Rabindranath Thakure koisil, বিবেকানন্দই একেধাৰে প্ৰাচ্যক তেওঁৰ সোঁফালে আৰু প্ৰাচাত্যক তেওঁৰ বাওঁফালে লৈ আগুৱাইছে। তেওঁ নিজেই মাজতে থিয় হৈ আছে। বাৰাক ওবামাই কৈছে, There's another link that binds us. More than 100 years ago, America welcomed a son of India, Swami Vivekananda. And Swami Vivekananda helped bring Hinduism and yoga to our country. And he came to my hometown of Chicago. And there, at a great gathering of religious leaders, he spoke of his faith and the divinity in every soul and the purity of love. And he began his speech with a simple greeting, Sisters and Brothers of America. So today, let me say, Sisters and Brothers of India. জামছেদজী তাতাই স্বামীজীৰ প্ৰতি কৈছিল, এই মুহূৰ্তত ভাৰতৰ তপস্বী শক্তি বিকাশৰ ওপৰত আপোনাৰ দৃষ্টিভংগীৰ কথা মোৰ মনত পৰিছে। আপুনি সেই কৰ্তব্যৰ কথা কৈছিল যি ধ্বংস নকৰে বৰং সৃষ্টিহে কৰে। আপোনাৰ এই সকলো দৃষ্টিভংগীৰ কথা বাৰে বাৰে মনত পৰাৰ কাৰণ হ'ল যে মই ভাৰতবৰ্ষৰ এটি বিজ্ঞানাগাৰ প্ৰতিষ্ঠা কৰিবলৈ বিচাৰিছোঁ। এয়া আপুনি নিশ্চয় শুনিছে বা পঢ়িছে। মোৰ ভাৱ হয় এয়ে আমাৰ দেশৰ তপশ্চৰ্য আৰু বিজ্ঞানৰ বিকাশত সহায় কৰিব, লগতে আমাৰ দেশৰ সুনামো বাঢ়িব। যিজনে এই সকলো ক্ৰিয়াকাণ্ড শিৰোধাৰ্য কৰি পৰিচালনা কৰিব, তেওঁৰ ভূমিকাত স্বামী বিবেকানন্দতকৈ আন কোনো এজন উপযুক্ত ব্যক্তি হ'ব বুলি মই নাজানো। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ নিৰ্মল কুমাৰ চৌধুৰীৰ মতে, ভাৰতবৰ্ষ অতীত গৌৰৱৰ অধিকাৰী থকা এখন দেশ আৰু আমি ভাৰতবাসী, তাৰ বাবে আমি গৌৰৱান্বিত। কিন্তু আমি বহুতেই আমাৰ অতীতৰ গৌৰৱ পাহৰি গৈছোঁ। স্বামী বিবেকানন্দই কৈছিল যে অতীতৰ ভেটিতেই ভৱিষ্যত ৰচনা কৰিব লাগিব, আৰু ভাৰতবাসীয়ে যিমানেই অতীতৰ কথা স্মৰণ কৰে সিমানেই তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল হৈ পৰিব। স্বামীজীয়ে কৈছে যে ভাৰতীয় ভাৱধাৰাই গোটেই পৃথিৱীৰ লোকক প্ৰভাৱান্বিত কৰিছে আৰু ভৱিষ্যতেও কৰি থাকিব। আমাৰ প্ৰধান সম্পদ আমাৰ আধ্যাত্মিকতা। ভাৰতবাসীয়ে কেতিয়াও সামৰিক শক্তি বা ৰাজনৈতিক শক্তিৰ প্ৰতি আগ্ৰহান্বিত হোৱা নাই, সদায় আধ্যাত্মিকতাক লৈ গৌৰৱ কৰি আহিছে।
আৰু ভৱিষ্যতেও এই আধ্যাত্মিকতাই ভাৰতক গোটেই বিশ্বৰ ভিতৰতে এখন শ্ৰেষ্ঠ দেশ হিচাপে পৰিগণিত কৰিব পাৰিব। ভাৰতবৰ্ষৰ 58% মানুহ যুৱ সম্প্ৰদায়ৰ। এওঁলোকৰ ওপৰত স্বামীজীৰ ব্যক্তিত্বৰ যি বিশেষত্বসমূহ আকৰ্ষণীয়, সেয়া হ'ল তেওঁ আছিল স্বয়ং সম্পূৰ্ণ নায়ক। স্বামীজীয়ে বহু ঘাত প্ৰতিঘাত আৰু প্ৰতিকূল পৰিৱেশৰ মাজেৰে এটাৰ পিছত বাধা দূৰ কৰি আগুৱাইছে। তেওঁৰ ব্যক্তিত্বৰ ক্ষমতাৰ দ্বাৰাই সকলো ধৰণৰ প্ৰত্যাহ্বান, চেলেঞ্জ জয়ী হৈছে। তেওঁ হিৰো, সঁচাকৈয়ে হিৰো। স্বামীজী আছিল দৈহিকভাৱে বলৱান, মানৱিক গুণে ধনী, বুদ্ধিমত্তাত অদম্য, আধ্যাত্মিকতাৰে পৰিপুষ্ট। এই সমন্বয়ে তেওঁৰ ব্যক্তিত্বৰ উচ্চতাক হিমালয় সমান কৰি তুলিছিল। যিসকল পূৰ্ণ বিকশিত ব্যক্তিত্বৰ মানুহ জীৱনত সঁচাকৈয়ে ডাঙৰ হৈছে, তেওঁলোক মহান হোৱাৰ পিছতে আছে তেওঁলোকৰ চিন্তা স্তৰৰ উন্নতি। তেওঁলোক ব্যক্তিত্ব বিকাশ সাধন প্ৰক্ৰিয়াত সদায় সতৰ্ক আছিল, আৰু তেওঁলোকৰ ব্যক্তিত্বৰ মূলতে সকলো সময়তে আছিল 5টা গুণ। এই 5টা গুণকে আমি একেলগে পঞ্চশীল বোলো। এই পঞ্চশীল হ'ল আত্মবিশ্বাস, আত্মনিৰ্ভৰতা, আত্মজ্ঞান, আত্মসংযম আৰু আত্মত্যাগ। আত্মবিশ্বাসৰ এটি উদাহৰণ শুনা যায়। যি বিন্দুত বুধ গ্ৰহ সূৰ্যৰ সকলোতকৈ ওচৰত আছে, সেই বিন্দুটো পৃথিৱীৰ পৰা যি ঠাইত দেখিবলৈ পোৱাৰ কথা তাৰ পৰা অলপ দূৰতহে দেখা যায়। আইনষ্টাইনে 1915 চনত নিউটনৰ মহাকৰ্ষীয় বিধিৰ পৰা আঁতৰি আহি এই তথ্যৰ নতুন ব্যাখ্যা কৰিছে। কিন্তু এয়া প্ৰমাণ কেনেকৈ হ'ব? প্ৰমাণ হ'ব তেতিয়া যেতিয়া এই ঘটনা প্ৰত্যক্ষ হ'ব। প্ৰাচীন পন্থীসকলে ইয়াত সন্মত নহ'ল, কিন্তু আইনষ্টাইনে তেওঁৰ সিদ্ধান্তত অটল আছিল। নিজৰ ভৱিষ্যৎবাণীক লৈ 1919 চনৰ 29 মে' সূৰ্যৰ পূৰ্ণ গ্ৰহণ হ'ল, ফটো তোলা হ'ল। হিচাপ নিকাচ কৰি দেখা গ'ল আইনষ্টাইন নিৰ্ভুল। আত্মনিৰ্ভৰতাৰ এটি গল্প শুনক। 1933 চনত ব্ৰাজিলৰ ৰিঅ' ডি জেনেৰিঅ'ত জন্মগ্ৰহণ কৰিছিল এটি শিশুৱে। জন্ম পাই শিশুটিৰ বহুতো সমস্যা আছিল। তাৰ মেৰুদণ্ড বিকৃত আছিল, সোঁভৰি ভিতৰৰ ফালে ভাঁজ খোৱা আছিল আৰু বাওঁ ভৰি আছিল 6 চেণ্টিমিটাৰ চুটি। এইলৈ কোনো শিশুৱে ধেমালিতে যে ফুটবল খেলিব সেয়া ধাৰণা কৰিব নোৱাৰি। কিন্তু এইজন মেনুৱেল ফ্ৰান্সিস্কো ডি ছেণ্টোছ নিজৰ ইচ্ছা আৰু প্ৰাণশক্তিৰ ওপৰত নিৰ্ভৰ কৰি এই শৰীৰেই হবেৰবাস মানৰ ফুটবল খেলৰ পৃথিৱীৰ শ্ৰেষ্ঠতম ফুটবলাৰ হৈ উঠে। পৃথিৱীয়ে তেওঁক চিনি পায় গেৰিনছা নামেৰে। ফুটবল সম্ৰাট পেলেৰ সৈতে একেলগে উচ্চাৰিত হয়। কিমান আত্মনিৰ্ভৰতা থাকিলে এয়া বাৰু সম্ভৱ? আত্মজ্ঞান লৈ এটা গল্প শুনক। এবাৰ এটা ভেড়াৰ পালকে এজনী সিংহনীক আক্ৰমণ কৰে। আক্ৰমণৰ সময়ত গুৰুতৰ ধৰণৰ আঘাত লাগি সিংহনীয়ে সেই ঠাইতে মুমূৰ্ষ হৈ পৰে। মৃত্যু হোৱাৰ আগেয়ে সিংহনীয়ে জন্ম দিয়ে এটা সিংহ পোৱালি, আৰু সিংহ শিশুটিয়ে ভেড়াৰ পালকৰ লগতে থাকি সি নিজকে ভেড়াৰেই এজন বুলি ভাবি ডাঙৰ হ'বলৈ ধৰে। তাৰ স্বভাৱো ভেড়াৰ পোৱালিতকৈ বেলেগ একো নহয়। এদিনাখন এটা শক্তিশালী সিংহই ভেড়াৰ পাল আক্ৰমণ কৰে। ভেড়াবোৰ প্ৰাণতাকি দৌৰে। সিংহ শিশুটিয়ে সিংহৰ মুখামুখি হৈ ভয়তে কঁপিবলৈ ধৰে আৰু ভেড়াৰ দৰে চিঞৰে। সিংহ যে তাৰ স্বজাতি সি বেচেৰাই সেয়াতো নেজানে। তাৰ মুখত ভে ভে কাতৰ মাত শুনি সিংহই তাক ধমক দি ক'লে, ই তোৰ ভয় কিহৰ? তইতো মোৰ দৰেই সিংহ। সিংহৰ পোৱালীয়ে বিশ্বাস নকৰিলে, সি আৰু ভয় খাই গ'ল। তেতিয়া সিংহই তাক এটা জলাশয়লৈ লৈ গৈ পানীত তাৰ নিজৰ প্ৰতিবিম্ব দেখুৱালে, ক'লে, এয়া চা, এয়া হৈছে প্ৰকৃততে তই। সিংহ পোৱালীয়ে নিজকে চাই বুজিলে আচলতে সি কোন। তাৰ আত্মজ্ঞান হ'ল। আত্মসংযমৰ উদাহৰণস্বৰূপে এটি সুন্দৰ ঘটনা শুনক। 50 দশকৰ দিল্লী ৰেল ষ্টেচন। এগৰাকী ব্ৰাহ্মণ বৃদ্ধা অকলে বহি
কাৰোবাৰ বাবে প্ৰতীক্ষা কৰি আছিল। ষ্টেচন মাষ্টৰে লক্ষ্য কৰিছিল, সেয়ে সুধিলে, আইতা, কোনোবাই নিবলৈ আহিব নেকি? বৃদ্ধাই ক'লে, হয় বাবা, মোৰ ল'ৰাই ইয়াত কাম কৰে নহয়, সি মোক ষ্টেচনৰ পৰা নিব বুলি কৈছিল, এতিয়াও অহা নাই। ষ্টেচন মাষ্টৰে প্ৰশ্ন কৰিলে, ল'ৰাই কি কৰে, ক'ত থাকে? বৃদ্ধাই ক'লে, সেয়াতো মই নেজানো, ঘৰত একো নকয়। সুধিলে কয়, মই দেশৰ চাকৰ। মাষ্টৰে অলপ ভুৰুকুচালে, কথাই কথাই জানিব বিচাৰিলে, ল'ৰাৰ নাম কি? বৃদ্ধাই ক'লে, বাহাদুৰ। সম্পূৰ্ণ নাম? বৃদ্ধাই ক'লে, লাল বাহাদুৰ। ষ্টেচন মাষ্টৰ উচপ খাই উঠিল, লাল বাহাদুৰ শাস্ত্ৰী? তেতিয়া ৰেল মন্ত্ৰী আৰু ইয়াৰ পিছতে ভাৰতৰ দ্বিতীয় প্ৰধানমন্ত্ৰী, দেশৰ চাকৰ। আত্মত্যাগৰ এটি কাহিনী শুনক। বাৰ্লিন অলিম্পিকৰ হকী ফাইনেলত জাৰ্মানীৰ মুখামুখি হয় ভাৰতীয় দল। খেল আৰম্ভ হোৱাৰ আগেয়ে জাৰ্মানীৰ দল আৰু তেওঁলোকৰ দৰ্শকে ভাবি লৈছিল যে জাৰ্মানীৰ জয় অনিবাৰ্য। জাৰ্মানীৰ সৰ্বাধিনায়ক স্বয়ং হিটলাৰ দলক উদ্বুদ্ধ কৰিবলৈ খেলপথাৰত উপস্থিত আছিল। হাফ টাইমৰ সময়ত ভাৰত গৈ ৰ'ল 1-0 ব্যৱধানত। দ্বিতীয়াৰ্ধ আৰম্ভ হোৱাৰ আগে আগে জাৰ্মান গ্ৰাউণ্ড ষ্টাফে ইচ্ছাকৃতভাৱে আউটফিল্ড তিতাই বোকা কৰি ৰাখিলে। ভাৰতীয় খেলুৱৈসকলৰ ভৰিত আছিল নিম্নমানৰ কেনভাছ শ্বু। তেওঁলোকৰ যাতে দৌৰোঁতে সমস্যা হয় তাৰেই কৌশল কৰা হ'ল। ভাৰতীয় হকী দলৰ কেপ্টেইন তেতিয়া আছিল ধ্যানচন্দ। তেওঁ অসাধাৰণ খেলিছিল প্ৰথমৰ পৰাই। আউটফিল্ডত সমস্যা দেখি ভৰি জোতা খুলি পেলালে। খালি ভৰিৰেই তেওঁ প্ৰাণ উজাৰি সংঘৰ্ষ কৰিলে। 6টি গ'ল কৰিলে নিজে। ভাৰত জিকিল 8-1 ব্যৱধানত। দলৰ হাতলৈ আহিল অলিম্পিকৰ হকীৰ সোণ। হিটলাৰে হাফ টাইমলৈকে জাৰ্মান দল পিছপৰি থকাত খং কৰি দৰ্শকৰ আসন এৰি গুচি যায়। পিছত যেতিয়া ফলাফল আৰু ধ্যানচান্দৰ কথা শুনিলে, তেতিয়া ধ্যানচান্দক দেখা কৰিবলৈ ক'লে। ধ্যানচান্দৰ গোটেই ৰাতি টোপনি নাহিল। কাইলৈ হিটলাৰে কিয় বা মাতি পঠিয়াইছে বুজিব পৰা নাই। হিটলাৰে সকলো কথা শুনিলে, জোতাযোৰ চাই সুধিলে, হকী খেলা বাদ দি আৰু কি কৰা? ধ্যানচান্দে ক'লে, মই সেনাবাহিনীত কাম কৰোঁ। হিটলাৰে সুধিলে, কোন পদত? ধ্যানচান্দে জনালে, একেবাৰে বেচিক ৰেংকত লেন্স নায়ক। হিটলাৰে ক'লে, জাৰ্মানীলৈ গুচি আহা, মই তোমাক ফিল্ড মাৰ্চেল কৰি দিম। ধ্যানচান্দে বুজিব নোৱাৰিলে, এয়া কি অফাৰ নে জাৰ্মান আৰ্মীৰ চুপ্ৰিম কামাণ্ডাৰৰ কোনো অৰ্ডাৰ? কেইছেকেণ্ডমানৰ পিছত নীৰৱতা ভাঙি ধ্যানচান্দে ক'লে, ভাৰত মোৰ দেশ, মই ইয়াতেই ভালে আছোঁ। হিটলাৰৰ সন্মুখত থিয় হৈ এই কথা ক'লে দেশপ্ৰেমিক ধ্যানচান্দে। হকীৰ যাদুৰ লগে লগে জ্বলন্ত আত্মত্যাগৰ বাবে ধ্যানচান্দ আজিও অমৰ হৈ ৰ'ল। ইমান পৰে ব্যক্তিত্ব বিকাশ লৈ যিমান দেখিলো, যি শুনিলো, ইয়াৰ পৰা অলপ ধাৰণা তৈয়াৰ হ'ল। স্বামী বিবেকানন্দই বিচাৰিছিল, আপ্ৰাণ বিচাৰিছিল, যুৱ শক্তি জাগি উঠক, আদৰ্শ ব্যক্তিত্বময় হৈ উঠক। সেই কথা মনত ৰাখি আমিও আমাৰ দৈনন্দিন জীৱনত প্ৰতিদিনে এখন কৰ্মসূচী মানি চলিম, যাৰ দ্বাৰা আমাৰ ব্যক্তিত্ব বিকাশৰ অলপ চৰ্চা কৰিব পাৰে। কেনেকুৱা বাৰু সেই কৰ্মসূচী? কৰ্মশক্তিৰ প্ৰয়োগ, প্ৰাতঃ কাৰ্যাৱলীতে 30 মিনিট ব্যায়ামৰ বাবে ৰখা, মন দি কাম কৰা, প্ৰতিদিন অন্ততঃ এটা নিস্বাৰ্থ কাম কৰা, জ্ঞান নিয়মিত পঢ়া শুনা কৰা, বিদ্যালয়ৰ কিতাপৰ বাহিৰেও প্ৰতিদিনে 10 মিনিটকৈ দুবাৰ আত্ম অনুভূতিৰ বাবে কিতাপ পঢ়া, নিষ্ঠা, প্ৰতিদিনে দুবাৰ 5 মিনিটকৈ পবিত্ৰ আদৰ্শৰ ওচৰত প্ৰাৰ্থনা কৰা, ধ্যান, প্ৰতিদিনে দুবাৰ 5 মিনিটকৈ ধ্যান কৰা, অভ্যাস কৰা অধ্যৱসায়ী আৰু ধৈৰ্যশীল হোৱাৰ। তেতিয়াহ'লে আমি এই কৰ্মসূচী মানি আগবাঢ়িম, যাক এক পূৰ্ণ বিকশিত ব্যক্তিত্ব হোৱাৰ লক্ষ্যৰে, আৰু বিশ্বাস ৰাখিম যে এজন তেজস্বী পুৰুষ সিংহই আমাৰ সকলোৰে ওপৰত দৃষ্টি ৰাখিছে, আমাক উদ্বুদ্ধ কৰি তুলিছে আৰু আমাৰ ওচৰত ভৰসা কৰিছে।